গাইছো, ৱেলকাম মাই বেক টু ইউটিউব চেনেল। আপোনালোক সকলোকে স্বাগতম জনাইছো, আপোনালোকে চাই আছে মিষ্টাৰ দেৱজিত দাস। আমি এতিয়া গৈ আছো মাৰ্কেটলে। বৰ্তমান আমি মাৰ্কেটলৈ যে গৈ আছো, তালৈ যোৱা ৰাস্তাটো ইমানেই বেয়া, ইমানেই বেয়া আপোনালোকক মই দেখাই আছো এতিয়া দেই। আমি এতিয়া মানে নতুন এটা জেগাত চিবলৈ দিছে, কেনেবা জংঘল জেগাত পা এনেকুৱা জেগাত চিপি গ'লো। এতিয়া চাই থাকক আমি ৰাস্তাটো ইমানেই বেয়া ন, কৈছো না কেনেকৈ যাব লাগিছে, ইমান বেয়া ৰাস্তা। জে চি বিয়ে গোটেইখন কি কৰি পেলালে চাওকচোন, গোটেইখন জে চি বিয়ে কি কৰি পেলালে। এতিয়া চেণ্ডেল খুলি হাতত ল'বলৈ আছে, এই ভাই কি কৰিছা তুমি, চেণ্ডেল হাতত আৰামত গৈ থাকা, কষ্ট কৰি একেবাৰে ৰেচন কৰিবলগীয়া হৈছে, দিছে বজাৰ কৰিবলৈ গৈ আছে, ইমান কষ্ট কৰি আমি যেনে তেনে বোকা পৰা উঠি আহিলোঁ। এতিয়া ভৰি আছে এইকেইটা ধুমগে, এতিয়া ভৰিকেইটা ধুই লওঁগৈ দেই, তাৰপিছত আৰু বজাৰ আমি অকল য'তে পাওঁ ন, য'তেই যাওঁ অকল জংঘল জেগাই পাওঁ, গৈছেনে এনেকুৱা জংঘল জেগা ন, চাওকচোন বিজুটো বেয়া জংঘল বে, ভয় লাগে কিন্তু হ'লেও। আমাৰ এই মানুহজন দেখিছেনে, এই মানুহজন আহি আছে, পুৰা এজনকে লৈ আহিছোঁ আৰু, এজনে গমেই পোৱা নাই কি হ'লে লৈ আহিছোঁ। এতিয়া ভৰি চিৰিকেইটা ধৰি লওক, ভৰি লোক বাহি খনা পানী দি, এইখন আমাৰ দুপাহৰ পৰা লৈ আহিছে, এখন অসমৰ পৰা বৈ আহিছে, এখন নদী, এখন নদীতে ভৰিকেইটা ধৰি লওকগৈ। এইখনে নদী হ'ল আমাৰ দুপাহৰ পৰা বৈ আহিছে এখন নদী, এখন আমাৰ বিক্ৰম নদীখন হয়, এখন আমাৰ দুপাহৰ পৰাহে বৈ আহিছে দেই এইখন নদী। পাহাৰ চাৰিওফালে পাহাৰ, এতিয়া ভৰি আছো ইয়াত দি গ'লে, আমি ভৰি আছো দি আনি আছো। এতিয়া বজাৰ চলি আছে, আপবিলাক দি আছে, কল খোলা পাতো পাওঁ কি বোলে, বহুত কষ্ট হৈছে, চাউল আনিবলৈ আছে, চাউল নহ'লে ৰাতি লগ হ'ব, লগত লগতে সুধিবলৈ অথনিৰ পৰা ইমান ঘূৰি আছে, কেইবাকেইখন দোকান ঘূৰি লৈ কেনে চাউলৰ বেগ এটা বিচাৰি পালে গৈছিলে, দোকান আছে ইয়াত চাউলটো বহুত কমেই পায়। এইখনতে চাউলটো পালোঁ, এতিয়া চাউলটো লৈ লওঁ আমি মাজুলীলৈকে আৰু আছে, আৰু মাজুলী বেলালৈকে আৰু টুকুৰি আনিবলৈ গৈছে। হাই ডগি, এই মাংস দোকানখনে মাংস খাবলৈ কুকুৰ ৰখি আছে, চাওক এই এটা কুকুৰ, এই তই বেছিকৈ নাখাবি, তই বেছিকৈ খাওঁ, তই বেছিকৈ খাওঁ, এই আনি মুৰ্গী জ্বলা নাই, এই ইয়াত মাইকী মানে ব্ৰইলাৰ কাটি মানে মানে সহায় বিচাৰিলে। এতিয়া মই মানুহজনে সহায়টো কৰি দিওঁ, কি সহায় কৰিছোঁ চাই থাকোঁ দেই, মানে সহায়টো হ'ল এনেকুৱা, মানুহজনে আইচক্ৰীম খাবলৈ মন গ'ল, এজনে মাতিছে, ঐ ভাই ঐ ৱা বোলা ৰাই, তুমি বোলা ৰাই খতম হ'ব গিয়া, আইচক্ৰীম খাবলৈ মন গৈছিলে কিন্তু মানুহজনে শেষ হৈ গ'ল বোলে। এতিয়া মানুহজনৰ কপালটো বেয়া, মানুহজনে মই কৈ দিওঁ গিয়া খতম হ'ব গিয়া, অসমীয়াত নাজানে, হিন্দীতে ক'ব লাগিব খতম হ'ব গিয়া, হ'ব বোলে এই মানুহজনক লৈ আহিলে। মানুহজনে বোলে নোৱাৰে চাউল বুকিবলৈ, মোক দিছে ৰাস্তা, মই বুকিম তাৰপিছত চাউল, এজনে বুকিবলৈ দিব, আপুনি ইয়াত ধোকা দিব নালাগে দেই, আপুনি এনেকুৱা কেলৈ কৰিলে বাৰু, হা চাউল বোকাই বোকাই মোক মাৰিলে, দেখিলে দেই। এতিয়া মানুহ আমি চিধা যাম ন, নাই এইফালে যাম, এতিয়া ক'ব সেই বিলাহী চিলাহী দুই এটা ধৰি লওক, মাংস লৈছে, মাংস লগত বিলাহী ল'ব নালাগে যে, সেইকাৰণে চাউল চাউল আজি দছকৈ বজাৰ কৰিছে, আজি বিলাহী চিলাহী লৈ লৈছে, চাই লওক বিলাহী বেছি নালো, আধা কেজি বিলাহী লৈছে। এয়া কি মজা আছে, সজাইছে দুৰ্গা পূজা বা ইয়াৰ অট' ষ্টেণ্ড আছে ন, অট' ষ্টেণ্ডৰ মানুহবিলাকে পূজা পাতিছে, চাই লওক বৰ্তমান মানুহজনক কষ্ট দিবলৈ মন নগ'লে, এজনে সেইকাৰণে চাউলটো বুকিবলৈ দি দিলোঁ আৰু দেই, আপোনাক কপাল ভাল কিন্তু দেই, ভাই মোৰ দেউতা থকালে আপুনি মোৰ দেউতা বয়স হ'ল হ'লে, আপুনি মোৰ দেউতা বয়স যে, সেইকাৰণে আপোনাক কষ্টটো না দিয়া দেই, মই একদম চেণ্ডেল চেণ্ডেল লৈ কষ্ট কৰি যাবলগীয়া যাব। আকৌ আমাৰ এই মানে আমাৰ এই দুৰপাং নদীখনৰ মানে বোকাখিনি পাৰ হ'ব লাগিবতো, ল'ৰাৰ জীৱন কষ্ট, সেইকাৰণে কৈছোঁ গৈ ভাল আৰু ভণ্টিহঁত, তোমালোকক কেনেকৈ ঘটি ঘটি খুৱাব লাগে, ৰাখিব লাগে, তথাপিও তোমালোকে মৰম বুজি নোপোৱা। চাউল তাউল আনি মেলি ৰুমত পালোহি বৰ্তমান, এতিয়া ঘামি জামি আজি, ভিডিঅ'টো আজি ইমানে আছিলে, ইমানতে শেষ, ভিডিঅ'টো সমাপ্ত মাৰিলোঁ, পাইছ
ভিডিওটি যদি চাই ভাল পায় লাইক এন্ড শেয়ার সাবস্ক্রাইব করবলে নাপাব। প্লিজ বাই।